হ্যালো গাইস, কি খবর আপোনালোকৰ? তো আজি আমি ফার্স্ট টাইম ইউটিউবত আহিছোঁ, আগে পিছে আৰু কেতিয়াবা অহা নাই। তো আজি আমি অসমত অলপ কি চলি আছে সেইটো চাম, কেনেকুৱা পানী বানপানী আহিছে। যোৱা একমাহ আগতে এবাৰ বানপানী আহিছিলে, মানুহৰ বহুত লোকচান হৈছে, দুখীয়া মানুহবিলাক আছে, কোনোবা গৰু চাওক আপোনালোকে, ক'ত ৰাস্তা আৰু ক'ত কি গমে পোৱা নাযায়। ইয়াত কিবা বনোৱা হৈ আছিলে, কিন্তু চাওক এতিয়া কিমানখিনি পানী, আৰু ইয়াৰ মানুহবিলাক ইমান কষ্ট কৰি আছে। সেইটো হ'ল আমাৰ গোটেই ডিষ্ট্ৰিক্ট অসম। অসমত কেনেকুৱা পৰিস্থিতি আপোনালোকে চাওক, এয়া ৰাস্তাত মানুহ খোজকাঢ়ি গৈ আছে, ৰাস্তাত পানী পানী। আপোনালোকে দোৱা কৰিব অসমৰ কাৰণে। চাওক ইয়াত পথাৰ হয়, কিন্তু মাজত মানুহৰ ঘৰ আছে, ৰাস্তাত মানুহ চাওক খোজকাঢ়ি আছে, আহি আছে ঘৰৰ পৰা ওলাই কিনে। ৰাস্তা ক'ত আছে চিনি পোৱা নাযায় এতিয়া, ইমান ডাঙৰ বানপানী হৈছে। চাই থাকক ভিডিঅ'। এই মানুহবিলাক যে ইয়াৰ পৰা ওলাই আহি আছে, কিন্তু মানুহবিলাক গৈ আছে ক'ত? আহক আমি এবাৰ চাই আহোঁ। এয়া হ'ল হাই স্কুল। চাওক অৱস্থা, চাওক কেনেকুৱা মানুহে কষ্ট কৰি আছে। এয়া স্কুলত আহি কিনে ঠাই লৈছে, কি কৰিব আৰু, যাব ক'ত? আপোনালোকেতো চালে, এয়া হ'ল আমাৰ অসমৰ পৰিস্থিতি হোজাই ডিষ্ট্ৰিক্টৰ। তো আপোনালোকে ভিডিঅ'টো বেছিকৈ শ্বেয়াৰ কৰিব, যাতে আমাৰ ডাঙৰ ডাঙৰ মানুহবিলাকৰ ওচৰত ভিডিঅ'টো যায় আৰু সিহঁতে চায়, দুখীয়া মানুহবিলাকক অলপ সহায় কৰে, আৰু নহ'লে দুখীয়া মানুহবিলাক ক'ত যাব। কথা হ'ল আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। নেক্সট টাইম আকৌ ভিডিঅ' লৈ আহিম, ভাল ভাল ভিডিঅ' লৈ আহিম। এয়া হ'ল আজি ইয়াতে শেষ কৰিলোঁ ভিডিঅ'টো চোৱাৰ কাৰণে। ধন্যবাদ।